জাগিৰোডৰ মনোহাত গৰুচুৰৰ ত্ৰাস নেতৃত্বত গাঁওবুঢ়া গৰুচু কৰিছিলে গাঁওবুঢ়াই তেতিয়াতো লগত আছিলে নাই আছিলে কেইটা গৰুচু কৰিছিলে প্ৰতি নিশাই উদং হয় গোহালিৰ গৰু এদিন পলাশৰ আন এদিন নয়নমণিৰ পিছদিনা দীপেনৰ নয়নমণি গৰু কোনে নিছিলে দীপেনৰ গৰু কোনে নিছিলে আৰু ৰমেশৰ গৰু কোনে নিছিলে এদিনো বিৰতি নোহোৱাকৈ চোৰে চফা কৰিছে মনোহাৰ প্ৰতিঘৰৰ গোহালি কথা বিষম দেখি নিশা ৰাইজে চুপ লওঁতেই ধৰা পৰিল চোৰ এইজন প্ৰহ্লাদ ডেকা আৰু তাৰ মূল্যৱান সম্পত্তি ঘৰলৈ আনি চিজিলকৈ ৰখাৰ অভ্যাস থকা প্ৰহ্লাদৰ জেৰা কৰোঁতেই ওলাল গৰু চোৰৰ মূল অভিযুক্ত গাঁওবুঢ়া পাছে এইজনৰ ৰাইজে দি লোৱা নামহে গাঁওবুঢ়া আচল নাম বিশাল গান্দৌখুৰাৰ ৰাভা নয়নমণিৰ ঘৰত গৰু কোনে কেতিয়া চুৰি কৰিছিল সকলো গাই গ'ল প্ৰহ্লাদে গান্দৌখুৰাৰ গৰু কোনে দিছিলে গাঁওবুঢ়া ৰাভা গৰু কোনে দিছিলে গাঁওবুঢ়াই প্ৰহ্লাদৰ গৰু ছাগলী কোনে দিছিলে গাঁওবুঢ়াই নয়নমণি গৰু কোনে নিছিলে দীপেনৰ গৰু কোনে নিছিলে আৰু ৰমেশৰ গৰু গৰু কোনে নিছিলে তুলেশ্বৰ পাঠৰ গৰু কোনে নিছিলে গাঁওবুঢ়া পূবৰ গৰু গাঁওবুঢ়া কেৱল গৰুৱেই নহয় পলাশৰ ঘৰৰ ছাগলী দীপন টুনটুনৰ বেটাৰী আৰু পানী মটৰ কেইবাটাও সৰকাই নিছিল গাঁওবুঢ়াই সহযোগী প্ৰহ্লাদ ডেকাৰ ভাষ্য শুনাৰ পাছত জাগিৰোড আৰক্ষীয়ে হাত কেৰেয়া লগাই থানালৈ চোচৰাই আনিলে গাঁওবুঢ়া ওৰফে বিশালক দুটা নিশা উজাগৰে থাকি গৰু চুৰক ধৰাৰ পাছত শুকুৰবাৰে নিশা নিশ্চিন্ত মনে এগুমতি মাৰিবলৈ সাজু হৈছে জাগিৰোডৰ মনোহাৰ ৰাইজ জাগিৰোডৰ পৰা অজয় পাল ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দীপনৰ